কলৈ গল জিতু দাস? কান্দোনত ভাগি পৰিছে মাতৃ। নিৰুদ্দিষ্ট যুৱকক বিচাৰি হাহাকাৰ পৰিয়ালৰ। 19 দিন ধৰি নিৰুদ্দেশ জিতু দাস। কত হেৰাল বটদ্ৰৱা ৰাইডিঙিয়াৰ জিতু দাস? কৰ্মসংস্থাপনৰ বাবে ডিব্ৰুগড়লৈ গৈ নিৰুদ্দেশ হ'ল বটদ্ৰৱা সমষ্টিৰ ৰাইডিঙিয়াৰ এটা দুৰ্ভগীয়া পৰিয়ালৰ যুৱক জিতু দাস। বিগত 19 দিনে নিৰুদ্দিষ্ট যুৱকক বিচাৰি হাহাকাৰ কৰিছে পৰিয়ালটোৱে। দিন নাই ৰাতি নাই পৰিয়ালটোৰ সকলোৰে চকুত কেৱল চকুলো। 35 বছৰীয়া পুত্ৰৰ বাবে মাতৃ মলয়া দাসৰ হিয়া ভঙা কান্দোন। আৰ্থিক অভাৱে কুঙা কৰা এই দুৰ্ভগীয়া পৰিয়ালটোৰ যুৱক জিতু দাস ওৰফে সোণটোক কৰ্মসংস্থাপন দিম বুলি ডিব্ৰুগড়ৰ আমোলাপট্টিলৈ নিছিল একে গাঁৱৰে হিমাংশু দাসে। কিন্তু হঠাৎ 26 এপ্ৰিলৰ পুৱা হিমাংশু দাসে জিতুৰ নিৰুদ্দেশ হোৱা বুলি ফোনযোগে জনাই জিতুৰ ককায়েক দেৱপ্ৰসাদ দাসক। আৰু তাৰ পিছতেই হাহাকাৰ পৰিৱেশ। ইতিমধ্যে পৰিয়ালটোৱে জিতুৰ নিৰুদ্দেশ হোৱা খবৰ পোৱাৰ পিছতেই জাজৰী আৰু ডিব্ৰুগড় আৰক্ষীৰ কাষ চাপি পৃথকে পৃথকে দাখিল কৰিছে এজাহাৰ। জিতুৰ পৰিয়ালৰ সন্দেহে হিমাংশু দাসে অন্য ব্যক্তিৰ সৈতে মিলি জিতুক হত্যা কৰিছে। ইফালে প্ৰশ্ন উত্থাপন হৈছে, জিতু দাস নিষিদ্ধ ঘোষিত আলফালৈ গমন কৰিলে নেকি? অৱশ্যে সমগ্ৰ ঘটনা আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব। সি যাব বুলি গম নাপাওঁ। সি যোৱাৰ পিছত সন্ধিয়া ল'ৰা এটা আহি কৈছে, সি আমাৰ ওচৰৰ ল'ৰা, কৈছে মোক আমাৰ সোণটো ক'লৈ গ'ল? তাৰপৰা মই নাজানো ক'লৈ গ'ল। কৈছে সি সোণটো বোলে ডিব্ৰুগড়লৈ গৈছে। মই বোলো কিয় যাব ডিব্ৰুগড়লৈ, কিমান দূৰলৈ কিয় যাব, কাৰ লগত গ'ল? তেতিয়া সি কৈছে পইচা পাই নাই, সি কেনেকৈ যাব? কৈছে এই ডাঙৰ পিতাই বুলি যে কয় হিমাংশু ল'ৰাটো, অতুলৰ পিতেকৰ লগত কৈছে মই যোৱা দেখিছোঁ। বোলো সঁচাকৈ বোলে দেখিছোঁ মই যোৱা, আৰু কেইটামান সৰু সৰু ল'ৰা গৈছে। বোলো মই তেতিয়া কান্দিছোঁ, আৰে কি কাৰণত ঘৰত নোকোৱাকৈ গ'ল? আৰু সেই যিটোৱে লৈ গৈছে সিওতো ঘৰত সুধিব লাগে, ল'ৰাটো কৈ যাব লাগে, ইয়াক ই ওলাইছে হয় যাবলৈ, নিম নে নিনিম, কথাখিনি আমাক কিয় নক'লে? তেতিয়া কথাখিনি শুনি মই ক'ব নোৱাৰোঁ, মোৰ মাথা ঘূৰাই গ'ল আৰু। তেতিয়াৰপৰা এইটোৱে ভাবোঁ আহিব আছে। গধূলি যেতিয়া ফোন লগাইছে ল'ৰাটোৱে, তেতিয়া গাড়ীত গৈ আছে হিমাংশু বুলি কোৱা ল'ৰাটোৱে ফোন ধৰিছে। তাৰপৰা বোলো আমাৰ ফোনটোক দেচোন, ফোনটো দিছে। তেতিয়াও সি কৈছে মই লগিতা তই কিয় গ'লি কৈ এনেকৈ কৈছোঁ। কৈছে আহিলোঁ দে বোলে, আহিমগৈ কাইলৈ হওক পৰহিলৈ গুচি আহিম, সেই মাত্ৰই কথা ক'লে। তেতিয়াৰপৰা নাই, ৰাতি যেতিয়া পুৱাই নাই, ৰাতিপুৱা যেতিয়া সিহঁতে ভাত গৈ ভাত খাইছে নে চাহ খাইছে কিবা খাইছে, তেতিয়া ফোন লগাইছে দাদাকে। তেতিয়া ফোনত আমি কথা পাতিছোঁ, আকৌ গধূলি কথা পাতিছে, তেতিয়া ভাত খাই আছোঁ বুলি কৈছে। কিন্তু ল'ৰাটো ভাত খাই থাকোঁতেও সি ফোন কৰোঁতে মনটো মানে মাতটো মানে কন্দা নিচিনা শুনিছোঁ আৰু, কান্দি কান্দি ফোন কৰি। মোৰ ভাইটোক কাম কৰিবলৈ ডিব্ৰুগড়লৈ লৈ গৈছিলে ঘৰত নোকোৱাকৈ। কোনে লৈ গৈছিলে? গাঁৱৰ ল'ৰা এজন হিমাংশু নামৰ ল'ৰাজনে লৈ গৈছিলে। লৈ গৈ ঘৰত নোকোৱাকৈ লৈ গ'ল, আমি গম নাপাওঁ। পিছত সিহঁতৰ ঘৰ ল'ৰাজনে দেখা পাই সিহঁতক সি লৈ গৈছে বুলি কোৱাৰ কাৰণে আমি ফোনৰ নম্বৰ লৈ আহি ফোন কৰি সুধিলোঁ, আমনি পালেগৈ। আমনি ফোন কৰি তাৰপিছত খাই বৈ খাই দি গুচি গ'ল, কথা নাই পতা। পিছদিনাখন ৰাতিপুৱা ফোন কৰিছে, সিহঁতক কথা বতৰা পাতিলোঁ, ধুনীয়াকৈ গৈ পালেগৈ, খোৱা বোৱাও কৰিলে। তাৰপিছতে আপোনাৰ দুপৰীয়া ফোন কৰিলোঁ, ৰাতি 9টামান বজালৈকে ভাত খোৱাৰ আগত কথা পাতিলোঁ। সি মোক কৈছিল দাদা তই মোক ফোনৰ নম্বৰটো দেচোন বোলে। মোৰ ফোনৰ নম্বৰটো সি খুজিলে, বহি লিখি ল'লে, তাৰপৰা আৰু সি ফোন নকৰিলে। কিবা তাৰ অসুবিধা আছিল যদি গম পোৱা নাছিলোঁ, সি মোক ফোন কৰিম বুলি ৰিপিট কৈছিলে। কিন্তু আজিলৈকে ফোনো নাই কৰা, কি মানুহো নাই। পিছদিনাখন 9:30 বজাতহে হিমাংশুৱে ফোন কৰি কৈছে বোলে তোমালোকৰ ভাইটি নাই নহয় মোৰ লগত বুলি ক'লে গ'ল। কৈছে জানো আমি কামলৈ গ'লোঁ,
সি গৈছে গৈছে বুলি ক'লে, কিন্তু পিছত কৈছে নাই যোৱা বোলে। মই বোলো কোৱাটাত চোৱা, কোৱাটাত চাইছে বেগটো আছে আৰু জোতাযোৰ আছে তাৰ। তাৰপৰা সেই আৰু মানুহটো বোলো ক'লৈ গ'ল, কৈছে এবাৰ কৈ গামোচা পিন্ধি গ'ল, তাৰপিছৰ পৰা আকৌ আধা ঘণ্টা এঘণ্টামানৰ পিছত কৈছে লং পেণ্ট পিন্ধি গৈছে। তাৰপিছত মই বোলো তুমি এওঁলোকে চোৱাচোন কিনিবা দি গৈছে নেকি, সেহেঁতে চাই আছে বোলে নাই পোৱা। মই বোলো আৰক্ষী কাষ চাপিছিলোঁ, আমি আৰক্ষী কাষ চাপিছিলোঁ, জাজৰী থানা গৈছিলোঁ, আমাৰ ইয়াৰ জাজৰী থানা ক'লে বোলে ইয়াত কেছটো দিলে নহ'ব, তোমালোকে ডিব্ৰুগড় ডিব্ৰুগড় লাগিব। তাৰপিছত ইয়াত এখন আজাহাৰ দি থৈ আমি ডিব্ৰুগড়লৈ গ'লোঁগৈ। ডিব্ৰুগড় আপোনাৰ কি সন্দেহ হয়? আমাৰ এতিয়া সন্দেহ মানে ভাইটি আহিব বুলি আমি আশা কৰি আছিলোঁ, কিন্তু অহা নাই। যদি নাইকিয়া হয় কিবা কাৰণত হয়, তেতিয়াহ'লে ইমান চুৰতে কিবা এটা পলিটিক্স কৰি পেলাই তাক কিবা এটা কৰিব পাৰে, মোৰ একেবাৰে পূৰা সন্দেহজনক। কিয়, সি ৰাতি নম্বৰটো লৈ সি পিছদিনাখন মোৰ লগত কথা পতাই নাই আজিলৈকে, আৰু কোনো সেইটো নাজানো বুলিয়ে কৈ আছে খালি। সেইটো নক'লে বোলে দেৱদাতা ই যাবগৈ, আমি পঠাইছোঁ তোমালোকে লৈ যোৱাহি, সি সেইটো কথাও কোৱা নাই। ৰাতিৰ ভিতৰত সেই কিবা কাজিয়া পেচাল লাগিছে যদিও সেইটো গম পোৱা নাই। হিমাংশুৰ ওপৰতে আপোনালোকৰ আমাৰ হিমাংশুৰ ওপৰতে পূৰা সম্পূৰ্ণ বিশ্বাস, মানে তেওঁ কিবা কৰি উঠিছে চাগৈ।